এজন প্ৰতিভাবান ভাস্কৰ্য শিল্পী কাঠ আৰু বাহৰ টুকুৰাৰে অতি নিপুণভাৱে তৈয়াৰ কৰিছে বিভিন্ন সামগ্ৰী নাম তেওঁৰ ধীৰেণ শইকীয়া প্ৰথমে চাওক ধীৰেণে নিজ হাতেৰে তৈয়াৰ কৰা এই আটক ধুনীয়া সামগ্ৰীবোৰ ওৰাঙৰ কোলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা স্নাতক মহাবিদ্যালয়ৰ তৃতীয় ষান্মাসিকৰ ছাত্ৰ ধীৰেণ শইকীয়া পঢ়া শুনাৰ মাজতে বাঁহ আৰু কাঠৰ টুকুৰাৰে কেৱল মাত্ৰ এখন কটাৰীৰ দ্বাৰাই তৈয়াৰ কৰি গৈছে এনেবোৰ আটক ধুনীয়া সামগ্ৰী আনকি কটাৰীৰে কাটি কাটি কাঠৰ টুকুৰাৰে তৈয়াৰ কৰি উলিয়াইছে অসমৰ বহুকেইটা টেলিভিছন চেনেলৰ লগো ইয়াৰ উপৰি ধীৰেণে বাঁহৰ বটল গগনা ঢোলমাদলি জাপি জোনবিৰি বিজেপিৰ প্ৰতীক জটৰ নাঙল যুঁৱলি কাণফুলি ঢেঁকী বাঁহৰ কাপ বাঁহৰ মোবাইল ষ্টেণ্ড কাঠৰ মাইক্ৰফোন উল্লেখ যে এই সামগ্ৰীবোৰ প্ৰথমে ধীৰেণে আপলোড কৰে ফেচবুকত আৰু ফেচবুকৰ জৰিয়তে বিক্ৰীও হয় লক্ষীগড়ৰ ছাত্ৰ বৰ্তমান মই কলেজৰ পৰা আহি কিনে যিখিনি ঘৰত সময় পাওঁ সেইখিনি মই বিভিন্ন ধৰণৰ বস্তু বনাইছো আপোনাৰ প্ৰতিদিন নিউজ লাইভ ডি ৱাই এনেকুৱা বিভিন্ন ধৰণৰ মাইক্ৰফোন বনোৱা হৈছে তাৰপিছত আপোনাৰ পাহিবালৈ বনোৱা হৈছে তাৰপিছত এইবোৰ বাঁহৰ বটলো বনোৱা হৈছে বিভিন্ন ধৰণৰ বস্তু বনোৱা হৈছে ফেচবুকৰ দ্বাৰা মই যিবোৰ বস্তু বনাওঁ সেইবোৰ বস্তু আপোনাৰ দুদিন বা তিনিদিনৰ মূৰে ফেচবুক একাউণ্টত পায় সকলোৱে সেইবোৰ বস্তুৰ পৰা বস্তুবোৰ চাই চাই মোৰ কণ্টেক্ট কৰে কণ্টেক্ট কৰি এইবোৰ বিক্ৰী কৰা হয় এনেদৰে আচ্ছা আপোনাৰ মোৰ বিশেষ সঁজুলি একো নাই কেৱল কটাৰীৰে মই বনাওঁ যদি চৰকাৰৰ পৰা কিছু সাহাৰ্য পাওঁ তেনেহ'লে মই মোৰ যিবোৰ বস্তু আৰু আগলৈ মই নিবলৈ পাৰিম বুলি নিজৰ ওপৰত বিশ্বাস আছে বাঁহ আৰু কাঠেৰে তৈয়াৰ কৰা এই সামগ্ৰীসমূহ বিক্ৰী কৰি নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াইছে ধীৰেণে মই এইবোৰ বিক্ৰী কৰা হয় বিক্ৰী কৰাই মই নিজৰ পঢ়া খৰচটো নিজে উপাৰ্জন কৰি উলিয়াইছো বৰ্তমান চৰকাৰে সা সুবিধা দিয়ে তেনেহ'লে যদি মোক চৰকাৰে সা সুবিধা দিয়ে তেনেহলে মই আগলৈ বহু আগলৈ নিব পাৰিম বুলি মোৰ ওপৰত বিশ্বাস আছে উল্লেখ্য যে ধীৰেণে নিজ হাতে তৈয়াৰ কৰা বাঁহৰ জাপি উপহাৰ দিছে প্ৰধানমন্ত্ৰী মোদীকো প্ৰধানমন্ত্ৰীক বাহিৰে তৈয়াৰ কৰা জাপি উপহাৰ দিয়াৰ পাছতে যুৱকজনে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা লাভ কৰিছিল ধন্যবাদ সূচক এখন প্ৰমাণ পত্ৰ বিভিন্ন বস্তু উপহাৰ দিয়াৰ উপৰিও আপোনাৰ প্ৰধানমন্ত্ৰীলৈ উপহাৰ দিছো উপহাৰ দিয়াত তেখেতে মোক এখন চাৰ্টিফিকেট দিছে থেংক ইউ বুলি তাৰ বাবে মই বহুত সুখী এইখন আপোনাৰ নিউ দিল্লীৰ পৰা আহিছে হয় প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা আহিছে আপোনাৰ মই তেখেতক আমাৰ অসমৰ প্ৰকৃতি জাপি গামোচাৰ সৈতে আছিলে তেখেতৰ তাত নামটো লেখা আছিলে জয়া অসম বুলি লেখা আছিলে ওৰাঙৰ পৰা যতীন ডেকা ৰিপৰ্ট নিউজ 8 নৰ্থ ইষ্ট